অসমৰ এজন মন্ত্ৰী বিজেপি খুব দম্ভালি সততে মাৰি থকা মন্ত্ৰী তেওঁ কৈছিলে যে কংগ্ৰেছ অফিচত ৰকিবুল হুছেইন ৰেকিবউদিন আহমেদ জাকিৰ হুছেইন চিকদাৰ এণ্ড নুৰল হুদা এণ্ড অল আদাৰ আই এন চি আছাম লিডাৰ্ছ অবলীগ এম এল এজ আৰ ইন টাচ উইথ আছ আমি পীযুষ হাজৰিকা ডাঙৰীয়াক আজি প্ৰত্যাহ্বান জনাই ক'ব বিচাৰিছোঁ আঠচল্লিছ ঘণ্টাৰ ভিতৰত তেওঁ কাৰ কাৰ তেওঁ সকলোকে মানে সামৰি লৈছে যে সকলো লিডাৰে চাৰিজনৰ বাদে তেওঁলোকৰ লগত তাৎচত আছে পীযুষ হাজৰিকা ডাঙৰীয়াই আঠচল্লিছ ঘণ্টাৰ মানে ভিতৰত স্পষ্টকৰণ কৰিব স্পষ্টীকৰণ দিব লাগে যে আমিবিলাকৰ কোনো তেওঁলোকৰ লগত কোনো সম্পৰ্ক নাই আৰু যদি সম্পৰ্ক আছে বুলি যদি যোৱা কিবা ভিজুৱেল দেখুৱাব পাৰে টেলিফোনিক বাৰ্তালাপ যদি ক'ব পৰা দেখুৱাব পাৰে কল ৰেকৰ্ড যদি কিবা দেখুৱাব পাৰে আজিয়ে ৰাজহুৱা জীৱনৰ পৰা আমি অব্যাহতি ল'ম চানৈক্যত কোৱা হৈছে যে পলিটিক্স ইজ মাইণ্ড গেম হু প্লে ৱেল ইজ দ্য উইনাৰ মনস্তাত্বিকভাৱে মানুহক হতাশগ্ৰস্ত কৰিবৰ কাৰণে মানসিক ব মানে যিটো মনোবল তাক হ্ৰাস কৰিবৰ কাৰণে এওঁলোকে এটা উন্নয়ন স্থবিৰ কৰি হাতত যিহেতুকে কোনো এজেণ্ডা নাই কংগ্ৰেছক লৈ তেওঁলোকে যিটো কটাক্ষ কৰি দৈনিক মানুহক আমাৰ তৃণমূলৰ কৰ্মীক এটা মনোবল হ্ৰাস কৰাৰ যিটো পৰিৱেশলৈ লৈছে তাক আমি গৰিহণা নহয় তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ আৰু পীযু হাজৰিকা ডাঙৰীয়াই যেতিয়ালৈকে স্পষ্টীকৰণ নিদিব আমিও পিন কৰি পেলাই টুইট কৰিম যেতিয়ালৈকে তেওঁ স্পষ্টীকৰণ নিদিব আমিও তেওঁক তেওঁক এই কথাৰ কাৰণে আমি আক্ষৰিকভাৱে আমি অপদস্থ কৰিম কাৰণ এই কথাটো কোৱাৰ অধিকাৰ তেওঁ নাই তেওঁ কৈছে যে এই চাৰিজন মানুহৰ বাদে বাকী সকলো আমাৰ লগত তাৎ চত আছে সময়লৈ আমি অপেক্ষা কৰিছোঁ সময়ত অন্য অন্য দলত যাব আজি আমি স্পষ্ট কৰি দিছোঁ অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে যে এইসকল ধমধমৰা অহংকাৰী নেতাই গোটেই দলটোৰ পৰা তেওঁলোকে খাই বৈ পেটোৱা হৈ গৈ পেলাই বিজেপিত গৈছে আৰু এতিয়া তেওঁলোকে আমাৰ হাতত থকা খবৰ অনুসৰি পিযুষ হাজৰিকাৰ দাদা ব্ৰিগেড যিটো তেওঁলোকৰ সংগঠনত তেওঁলোকে কাম কৰি আছে বিজেপি অফিচটো তেওঁলোকে ভাঙি এ জি পিৰ মানুহবিলাকক লগত লৈ ইয়াৰ পৰা যিসকল ধুৰন্ধৰ মানুহ ইয়াৰ পৰা নি পেলাই কংগ্ৰেছে যি দেশত নিকা কৰিছে আৰু তেওঁলোকক লগত লৈ তেওঁলোকে একচুৱেলি বিজেপিকো শেষ কৰি পেলাই তেওঁলোকে এ জি পি আৰু অন্য দলক এ আই ডি এফৰ লগত লগ লাগি ছাব্বিছত চৰকাৰ কৰাৰ এটা ষড়যন্ত্ৰত হিমন্ত বিশ্ব শৰ্মা যে লিপ্ত হৈছে আমি জানিব পাৰিছোঁ গতিকে মই বিজেপি কৰ্মীসকলকো এটা কথা ক'ব বিচাৰিছোঁ ত্ৰিছ বছৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কংগ্ৰেছৰ পৰা খাই বৈ শক্তিশালী হৈ কংগ্ৰেছত যিটো কঁকালত কোব মাৰিলে সেই একেটা কামেই তেওঁ বিজেপিত কৰিবলৈ গৈ এতিয়া তেওঁ এ জি পি লৈ মানুহবিলাকক নি থাকি তেওঁ এ জি পিৰ জৰিয়তে ছাব্বিছত বিজেপিত তেওঁৰ যে ভাত উকলিছে গম পায় এ জি পিৰ পৰা আকৌ অন্য পাৰ্টী এ আই ডি এফক লগত লৈ চৰকাৰ কৰা যি ষড়যন্ত্ৰত লিপ্ত হৈছে ৰাইজ আপোনালোকে বুজি পাওঁ সেইকাৰণে তেওঁলোকে মানুহবিলাক নি আছে আৰু পুৰণা বিজেপিৰ মানুহবিলাকৰ যিটো এটা হতাশগ্ৰস্ত অৱস্থা হৈছে এই কথাবিলাক এটা লক্ষণীয় গতিকে দল ভঙা পতাৰ যিটো ঘৰ বিভীষণৰ কাম তেওঁলোকে কৰি আছে তাৰ মই তীব্ৰ ভাষাৰে নিন্দা দিছোঁ আৰু স্পষ্টীকৰণ কৰিছোঁ যে পীযুষ হাজৰিকা ডাঙৰীয়াই জিতেন্দ্ৰ সিং ডাঙৰীয়ালৈ যিটো টুইট কৰিছে এই টুইটত তেওঁ যিটো কথা কৈছে তাক আমি নিন্দা কৰাই নহয় স্পষ্টীকৰণ নিদিয়া পৰ্যন্ত আমিও আমাৰ টুইটত আমিও পিন কৰিম যে এইসকল নেতাই কেনেকৈ মানুহক মনস্তাত্বিকভাৱে দুৰ্বল কৰিবৰ কাৰণে স্কুল কলেজ বন্ধ কৰি মদৰ ৰাজহেৰে ৰাজ্য চলাইছে সকলো কথাত ঢাকন দি কংগ্ৰেছক একমাত্ৰ তেওঁলোকে আলোচনা হিচাপে লৈ লৈছে আৰু এওঁলোকে নিৰ্বাচন সময়ত জিকিব কোনো নোৱাৰে গতিকে কংগ্ৰেছী মানুহবিলাকক যাতে ৰাইজে এটা দুদুল্যমান অৱস্থাত লৈ যায় তাৰ কাৰণে তেওঁলোকে এইটো মানস্তাত্বিক যিটো খেল খেলিছে তাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ